নমস্কাৰ মনোজ চুতীয়া ইউটিউব চেনেলটোলৈ আপোনাক স্বাগতম জনাইছো। আমাৰ ঢকুৱাখনাৰ হায়াৰ ছেকেণ্ডাৰী খেলপথাৰত এটা ডাঙৰ অনুষ্ঠান হৈ আছে, মানে গতিকে সেই অনুষ্ঠানটো আপোনালোকক দেখাবৰ কাৰণে মই আহি আছো। অনুষ্ঠানটো ইতিমধ্যে হৈয়ে আছে, এয়া আপোনালোকে হয়তো অলপ অলপকে শুনিছে। এই প্ৰগ্ৰেমটোলৈ আহিছে আমাৰ অসমৰ জনপ্ৰিয় সাংবাদিক অনুপম চক্ৰৱৰ্তীদা। এইবিলাক চব পুৰা মানুহৰ পৰা ইয়াতে তামাম মানুহ আছে, কিন্তু ভাইটো এটা লগ পাইছো, কি নাম তোমাৰ? জাষ্ট আৰম্ভ হৈছে, মই আৰম্ভ হ'লেহে আহি ভাল পাওঁ। অনুপম চক্ৰৱৰ্তী সুধি আছে, তামাম মানুহ হৈছে দে, তামাম মানুহ হৈছে। ইমান ঠাণ্ডাত মানে মানুহ নহ'ব বুলি ভাবিছিলো, কিন্তু বহুত মানুহ হৈছে। চাউণ্ড ছিষ্টেম কণ্ট্ৰল ইয়াৰ পৰা হৈ আছে, আৰু এইখন হৈছে এন কে টিভিৰ গাড়ী, এন কে টিভিৰ গাড়ী এইখন, আৰু এন কে টিভি চেনেলৰ যোগেদি হৈছে এই অনুষ্ঠানটো। এই অনুষ্ঠানটো এন কে টিভিত আপোনালোকে দেখিবলৈ পাব, আৰু আমাৰ ঢকুৱাখানা হায়াৰ ছেকেণ্ডেৰী হৈছে অনুষ্ঠানটো। মই আগলৈ যাম বুলি ভাবিছোঁ, কিন্তু মানুহৰ মাজৰ পৰা আগলৈ যাব পাৰিম নে নোৱাৰিম মই ক'ব পৰা নাই, বাৰু এইফালে যাব পাৰিম চাগে। সোমাব দিয়ে নে নিদিয়ে মই তাকে চাওঁচোন, ভণ্টিহঁতে ভাইটিহঁতে দিব দিব। তুমি ঢকুৱাখানা হায়াৰ ছেকেণ্ডেৰীত পঢ়ি আছা নেকি? মই ঢকুৱাখানা কলেজ, ঢকুৱাখানা কলেজত পঢ়িছা, চাবলৈ আহিছা? চোৱা চোৱা চোৱা, আৰম্ভ হৈছে জাষ্ট, হয় নাই? অ'কে, যাব নিদিয়ে নেকি যাতে প্ৰগ্ৰেমটো মই ভালকে দেখাব পাৰো, সেইকাৰণে মই আগলৈ আহিছো মানে দেই। তোমালোকে নাচিলা নেকি? তুমি আৰু এবাৰ মোৰ ব্লগত ওলাইছা চাগে, নাচিলা ন তোমালোকে? নাচিবা? বঢ়িয়া বঢ়িয়া, দেখাম মই। আৰু ফাইনেলি গাইজ আগলৈ আহিবলৈ সুবিধাকণ পালো। এইফালে আছে অনুপম দা, আৰু এইফালে নাচি আছে আমাৰ আমাৰ এই মৰম লগা ছোৱালীবিলাকে হোৱাটছএপত যায়। আৰু এফালে যাম গীতৰ প্ৰতিযোগিতা। মই প্ৰথমতে ৰাকেশ, এজন দুৰ্দান্ত ল'ৰা, ছুটি ভাল দিন এনেকে হ'ব তাৰ লগত তুমি আৰু জীৱনত কি পাবৰ কাৰণে গভীৰ আশা? প্ৰফেচাৰ হ'ব খোজে এই ছোৱালীজনী, প্ৰফেচাৰ হ'ব খোজে।
খ্রিস্টানি হবলে মোর বহুত আশা আছে কারণ মায়ে মোর বহুত কষ্টরে স্কুলৰ পৰা অনা নিয়া কৰে সেইকাৰণে মই অলপ মাক মনত শান্তি দিবলৈ অলপ প্ৰফেশ্যনেল হ'ব বিচাৰোঁ মায়ে বহুত কষ্ট হ'ব তোমাৰ কাৰণে Cuy, guys, mana hamia hingga segede, boy, saya pura dikaya gue segede mana. Eh, onus tantu guys, Sabtu Sabtu, kita putih juga kita boleh. Mana Sabtu Sabtu, putih bar, Honda Note namanya itu onus tan. Amar onugom soko beri beda, lu yang bisa dua kanan, gue yang saya timur dia. Aduh, bikin not hide asal itu gue yang saya, bikin not hide gue yang saya. So, amar dua kanan tuh, ibar gue saya, aduh, ya pura. Select kurang apa boleh, final pojat, tenaga dono itu onus tan apa, final pojat, gua hati tuh তোমার নাম কি নমস্কার মোর নাম অভিলেখা গগৈ পহি আছনে কোন ক্লাস কোন ক্লাসত ক্লাস 7 পহি আছ স্কুলখন নাম কি ঢকুয়াখানা উচ্চ মাধ্যমিক বিদ্যালয় ঠিক আছে তা কি কইছ তাই সাজনা বন্ধু বড় না কেন